হে ৰাম আৰম্ভিলা স্তুতি মন কৰি সাৱধান নমো নমো কৃষ্ণ পদ পংকজ নিধান হে ৰাম তুমি হে অজিত কেহু জিৰিতে ন পাৰে তথাপি তোমাক ভকতিয়ে বৈশ্য কৰে ৰাম একান্ত শৰণে ভজে যিটো সাধু ই আপোনাকে দিয়ে দিয়া তুমি কিনো কি পাম ৰাম সৃষ্টি স্থিতি আদি যত তোমাৰে হে লীলা অংগে সাংগ ব্ৰহ্মাদিকো তুমি শেষ জিলা হে ৰাম মিছাময়ী দেৱ বুলি কৰে অহংকাৰ তুমি হে পৰম দেৱ কেহু নাহি আৰ হে ৰাম কৌটি কৌটি ব্ৰহ্মাণ্ডৰ লেখা জোখা নাই যাৰ লোম গৰ্তে আহে যাই প্ৰায় এতেকে অনন্ত প্ৰভু বুলিও তোমাক চৰণে শৰণ লৈলো তাৰিও কয়ামাক হে ৰাম বিষয়ক অভিলাষে নৰ পশু গণ শুদ্ধ দেৱ পূজে চাৰি তোমাৰ চৰণ ৰাম যি দেৱক পূজৈ চৈত ৰক কৰি সিও দেৱে মৰে আপুনিও হৰে ৰাম দেৱত কৰিয়া নিপতিৰ সেৱা ভাল সুখে থাকে ভিত্ত ৰাজা থাকে যত কাল দেৱ ভালে থাকতে সেৱক আগে মৰে তবু কৃষ্ণ এৰি আন দেৱ সেৱা কৰে ৰাম ভাগৱত ধৰ্মে তজু নাম গুণ স্মৰি কোননো সিদ্ধি নপা নৰ নাৰী প্ৰাণী হিংসে ধৰ্মে একো থানে সিদ্ধি নাই তজু কুপবাহে নষ্ট हुए समुदाय
ৰাম শ্ৰৱণ কীৰ্তন তৰ্জু শকতিক এৰি নানা দেৱ পূজে প্ৰাণী গ্ৰণ হিংসা কৰি আপোনাক দ্ৰোহ কৰে পাৱে নানা দুখ পৰকো দুখ কদে হৰিত বিমুখ ইয়াৰে কৈছে শাস্ত্ৰ নানা দেৱক পুজি প্ৰাণীগণে হিংসা কৰা নহ'ব এইবিলাক কিবা ব্যাখ্যা নকৰে নেকি আন দেৱতাক পুজিলে এইবিলাক হিংসা এইবিলাক শাস্ত্ৰত লিখা আছে কাৰণে তাত বলি বিধান দিবলৈ যায় হিংসা হয় ৰাম নমো সহস্ৰ শিৰ প্ৰভু ভগৱন্ত অভকত জনে যাৰ তত্ত্ব নজানন্ত অভকতসকলেহে তত্ত্ব নাজানে ভকতসকলে তত্ত্ব জানে যে কৃষ্ণত ভকতি নাই তাকে অভকত কৈছে সেইটোৱে অভকতসকলে একো তত্ত্ব নাজানে এৰাম হৰিষ সপ প্ৰায় কৰি পৃথিৱী মণ্ডল এক গোটা ফনে ধৰি আশা মহাবল এৰাম তজু দৰ্শনত নিখিল পাপ ক্ষয়ী ইয়াত কিঞ্চিতেকো প্ৰভু নাহিকে সংশয়ী চান্দালো ওচৰে যাৰ নাম একবাৰ পৰম পবিত্ৰ হোৱা নিৰন্তৰে সংসাৰ হে ৰাম মহাঋষি নাৰদ তোমাৰ প্ৰিয় দাস তাহা নেখে প্ৰসাদে তৰিলো মোহ পাশ এহি মহাবৰ প্ৰভু সাধু সম্প্ৰতি জন্মে জন্মে তজু পাৱে নচাৰু ভকতি ৰাম চিত্তকেতু নিপতিৰ মহাতুতি শুনি প্ৰেম ভাৱে অনন্তে বুলিলা প্ৰিয় বাণী ভৈলি মহাভকতক জানিলো একান্তিক তোহুৰ ভাগ্য কমই কহি বহু কি ৰাম অংগীৰা নাৰদে যিটো কহিলা যুগুতি মুহুৰেখে বাক্য সেইটো বিমল ভকতি ভকতেহে পাৱে মোক জানিবি নিশ্চয়ী এয়া নয় একো মতে মোৰ পথু নপাই ভকতৰ বাদে অন্য পথ আৰু তেওঁক পাবলৈ নাই এৰাম মহিষে জীৱন আত্মা সমস্তে লোকৰ মহি ব্যাপী আছে যত বাহ্যৰ ভক্ত
মোত পৰে সংসাৰত আন কিছু নাই এতেকে ভকতি পথে মোক লাগ পাই হে ৰাম মানৱী জনম ইটো পৰম শুভন জ্ঞান বিজ্ঞান আত হৈ উতপন্ন তাংক পাই নকৰই আমাত ভকতি এই অনেক জন্মক লাগি যাই অধুগতি হে ৰাম সাধু সাধু চিত্ৰকেতু বিঞ্চিলি সংসাৰ মোহৰ ভকতি তেবে নচাৰু এহি বুলি প্ৰিয় বাক্যে অনেক সাদৰি যন্ত্ৰ ধ্যান ভৈলা পাছে অনন্ত মুৰাৰী এই ৰাম শোকে বুলি লন্ত পৰি কৃত পুণ্য হেতু অনন্ত কনে দেখি বিকল চিত্ত কেতু ধ্যান হৈ যোৱাৰ পিছত ক'ত পাব এতিয়া চিত্তকেতু হৰি হৰি বুলি প্ৰণামিয়া সেহি দিশে বিমানত চৰি পাছে লৰিলা হৰিষে এৰাম পৰম সুন্দৰী বিদ্যা ধাৰি গণ সংগে মৃদংগ মন্দিৰা কৰ তাল ধৰি ৰংগে হৰি গুণ গায়া কিৰা কৰি নানা থানে আনন্দে আকুল নজা নন্তৰাত্ৰি দিনে মেৰুৰ চৌপাশে আছে মহাৰম্য বন বাঞ্ছিলাত সিদ্ধিযত মিলয় পুনৰ এতিয়া চিত্ৰকেতুৰ দ্বাৰা শিৱ নিন্দা